নাম কল্পনা। আজি মই মোৰ কাহিনী আপোনালোকক কবলৈ ওলাইছোঁ। আজি মোৰ বিয়া অমৰৰ লগত হ'ল। অমৰ বহুত ধনী ঘৰৰ আছিল, টকাৰ কোনো অভাৱ নাছিল। এনেকুৱা ঘৰ এখন পাই মই আৰু মোৰ দেউতাই নিজকে বহুত ভাগ্যৱান বুলি গণ্য কৰিছিলোঁ। সকলো আত্মীয়ও কৈ আছিল যে কল্পনাৰ কপাল ফুলিলে, তাই বহুত ভাগ্যৱতী, তাইৰ তুলনাত আমিবোৰ একোৱেই নহয়। মোৰ দেউতাৰ অমৰৰ দেউতাকৰ লগত পুৰণি চিনাকিৰ কাৰণে এই ঘৰত মোৰ বিয়া হৈছিল। বিয়াৰ পিছত প্ৰথমবাৰৰ বাবে যেতিয়া সেই ঘৰত সোমালোঁ, তেতিয়া গম পালোঁ মানুহবোৰ কেনেকুৱা। ঘৰটো বৰ ডাঙৰ আছিল। প্ৰথমবাৰৰ বাবে মই তেওঁৰ ঘৰখন দেখা পাইছিলোঁ। সকলোবোৰ বৰ ভাল আছিল। ফুলসজ্জাৰ সময় আহি পালে, কিন্তু তাৰ আগতে মোৰ শাহু আৰু ননদে মোক অকলে কোঠা এটালৈ লৈ গ'ল। তেওঁলোকৰ মুখমণ্ডলত নিৰাশা আৰু ভয়ৰ ছাপ আছিল, যেন তেওঁলোকে মোক কিবা এটা ক'ব বিচাৰিছে। মই তেওঁলোকক সুধিলোঁ, কি হ'ল, আপোনালোক দুয়োজনীয়ে কিয় ইমান ভয় খাইছে? মোৰ শাহুৱে ক'লে, মাজনী, আমি তোমাক কিবা এটা ক'ব বিচাৰোঁ, কিন্তু এই কথা শুনি তুমি নিৰাশ নহ'বা। ইয়াৰ লগতে মোৰ ননদে ক'লে যে আমি এতিয়া তোমাক যি ক'ম সেয়া কেৱল আমাৰ তিনিজনৰ মাজতহে ৰাখিবা। এইটো ডাঙৰ ঘৰ, ইয়াত কথাটো বিয়পিবলৈ বেছি সময় নালাগে, আৰু এই কথা যদি সকলোৱে গম পায় তেতিয়া আমাৰ ঘৰৰ সন্মান ধূলিলৈ পৰিণত হ'ব। এতিয়া তুমি এই ঘৰৰ বোৱাৰী আৰু এই ঘৰখনক তুমিয়ে ধৰি ৰাখিব লাগিব। সঁচাকৈয়ে তেওঁৰ কথা শুনি মোৰ ভয় লাগিছিল। মই বুজিব পৰা নাছিলোঁ তেওঁলোকে কি ক'বলৈ চেষ্টা কৰিছিল। মই ক'লোঁ, ঠিক আছে, এতিয়া কওক কথাটো কি। মোৰ ননদে ক'লে যে তোমাৰ স্বামী অমৰৰ ওপৰত আমাৰ সন্দেহ আছে। তেওঁ হয়তো আমাৰ পৰা কিবা ডাঙৰ কথা লুকুৱাই ৰাখিছে। হয়তো তেওঁ পুৰুষ। তুমি নিশ্চয় বুজি পাইছা আমি কি ক'ব বিচাৰিছোঁ। তেওঁলোকে কি ক'ব বিচাৰিছে মই বুজিলোঁ। তেওঁলোকৰ কথা শুনি মই থতমত খালোঁ। তাৰপিছত ননদে ক'লে, মই জানো যে তুমি নিশ্চয় ভাবিছা যে তেনেহ'লে আমি তোমাক জানি শুনি কিয় ফঁচালোঁ, কিন্তু আমিও বাধ্য আছিলোঁ। আমি এই কথাটো এনেকৈ কাকো ক'ব নোৱাৰোঁ, নহ'লে সকলোৱে গম পাই যাব। শাহুৱে ক'লে যে তেওঁ সদায় ৰাতি বাথৰুমতে থাকে, তাত কি কৰে আমি কোনেও নাজানো। সুধিলেই কয় যে পেটটো বেয়া হৈ আছে। ৰুমলৈ যোৱাৰ আগতে স্বামীৰ এইবোৰ কথা শুনাৰ পিছত মই কি কৰিম বুজিব পৰা নাছিলোঁ। মোৰ ননদে ক'লে, তুমি তাৰ লগত কথা পাতিবা, তাৰ লগত কিছুদিন কটোৱা, তাৰপিছত তাৰ লগত খোলাখুলিকৈ কথা পাতিবা। আমি যদি কিবা সহায় কৰিব পাৰোঁ আমি নিশ্চয় কৰিম। আমি তোমাৰ লগত আছোঁ, তোমাক অকলে এৰি নিদিওঁ। ফুলসজ্জাৰ ৰাতি এই সকলোবোৰ শুনি মই মোৰ ৰুমলৈ গ'লোঁ। মোৰ এতিয়া ভয় লাগিবলৈ ধৰিছিল। এই সকলোবোৰ ভাবি থাকোঁতে মোৰ স্বামী অমৰ ৰুমলৈ আহিলে, কোঠাটোৰ দুৱাৰখন বন্ধ কৰি দিলে, কিন্তু মুখমণ্ডলত কোনো ফূৰ্তি নাছিল, যি ফূৰ্তি সাধাৰণতে সকলো পুৰুষৰ ফুলসজ্জা নিশা থাকে। মোৰ ফালে পিঠি দি তেওঁ বিচনাত বহিলে। তেওঁ বহুত বিচলিত আৰু চিন্তাত থকা যেন লাগিছিল, আৰু কেইমিনিটমানৰ পিছতে তেওঁ উঠি বাথৰুমলৈ গ'ল। ঠিক সেইটোৱে হ'ল যি শাহু আৰু ননদে মোক কৈছিল। প্ৰায় এক ঘণ্টা বাথৰুমতে আছিল। মই বাহিৰত মোৰ বিচনাতে মনে মনে বহি থাকিলোঁ। মই তেওঁক মাত এষাৰো নিদিলোঁ। মই মাত্ৰ এইটোৱে ভাবি আছিলোঁ যে মোৰ লগত কি হ'ল, আৰু এইবিলাক ভাবিয়ে মই বিচনাত বাগৰি পৰিলোঁ। প্ৰায় দুই ঘণ্টাৰ পিছত তেওঁ বাথৰুমৰ পৰা ওলাই আহিল। তেওঁৰ লগত আৰু কথা পাতিবলৈ মন নগ'ল, মোক প্ৰতাৰণা কৰা যেন লাগিল। তেওঁ নীৰৱে বিচনাৰ কাষত শুই গ'ল। আজি ৰাতিপুৱা মই নিজকে ভাগ্যৱান বুলি গণ্য কৰিছিলোঁ, আৰু আজি ৰাতিয়ে মই নিজৰ ভাগ্যক গালি পাৰিবলৈ ধৰিলোঁ। ৰাতিপুৱা সোনকালে সাৰ পাই বাথৰুমলৈ গ'লোঁ। বাথৰুমত সোমোৱাৰ লগে লগে মই চক খাই উঠিলোঁ। এটা নতুন নাইটি, লগতে এটা মেকআপ বক্স, এই সকলোবোৰ কি আছিল মই বুজিব পৰা নাছিলোঁ। কিয় মোক এনে এজন ব্যক্তিৰ লগত বিয়া পাতি দিলে? ৰাতিপুৱা মোৰ শাহু আৰু ননদে সুধিলে, কি হ'ল ৰাতি মাজনী? আপোনালোকে কোৱা কথাখিনিয়ে হ'ল, এইবুলি কৈ মই কান্দিবলৈ ধৰিলোঁ। ননদে মাকক ক'বলৈ ধৰিলে, মা, মই তোমালোকক কৈ আছিলোঁ এনেকৈ কোনো ছোৱালীৰ জীৱন ধ্বংস নকৰিবা, কিন্তু তোমালোকে মোৰ কথা নুশুনিলা। এতিয়া কি কল্পনাই এনেকৈ মৰি মৰি জীয়াই থাকিবনে? মোৰ শাহুৱে ক'লে, মাজনী, এতিয়া তুমি যি সিদ্ধান্ত ল'বা আমি তোমাৰ লগত আছোঁ, কিন্তু তুমি এই গোপন কথা কাৰো আগত নোকোৱা বুলি আমাক প্ৰতিশ্ৰুতি দিব লাগিব। পিছদিনা ৰাতি আকৌ তেওঁ কোঠাটোলৈ আহিল। এতিয়া আৰু মোৰ তেওঁৰ ফালে চাবলৈও মন নোযোৱা হ'ল। মই মনে মনে মোৰ বিচনাখনৰ কাষতে শুই পৰিলোঁ, কাৰণ এতিয়া আৰু কি কথা পাতিবলৈ বাকী থাকিল। তেওঁ মনে মনে থাকিল, আৰু তেওঁ মনে মনে থকাৰ কাৰণেও মই জানিছিলোঁ
অলপ পিছত তেওঁ বিছনাত বহি থাকিল আৰু তাৰপিছত উঠি বাথৰুমলৈ গ'ল। মই বুজিলোঁ তেওঁ কি কৰিবলৈ গৈছিল। কিছু সময়ৰ পাছত বাথৰুমৰ পৰা বস্তু সৰি পৰা শব্দ আহিবলৈ ধৰিলে আৰু অলপ পিছত শব্দ নোহোৱা হ'ল আৰু এইবাৰ তেওঁ খৰধৰকৈ বাথৰুমৰ পৰা ওলাই আহিল। আহি বিছনাত শুই পৰিল। আমাৰ মাজত একো কথা হোৱা নাছিল। কি কৰিম ভাবি আছিলোঁ। এই সকলোবোৰ ভাবি ভাবি মই টোপনি গৈছিলোঁ। ৰাতিপুৱা সোনকালে সাৰ পাই বাথৰুমলৈ গ'লোঁ। কিন্তু এইবাৰ বাথৰুমলৈ গৈ দেখিলোঁ সকলো বস্তু সিঁচৰিত হৈ পৰি আছিল। নতুন নাইটিটো ফালি পেলাই থোৱা আছিল। মেকআপৰ বস্তুবিলাক চাৰিওফালে পৰি আছিল। বাথৰুমৰ চুকত এখন কাগজো পৰি আছিল য'ত লিখা আছিল টু মাই বিউটিফুল ৱাইফ। এতিয়া মোৰ মনত এটা সন্দেহ আহিল যে এইবোৰ বস্তু আৰু কাপোৰ কানি মোৰ বাবেতো ৰখা নাছিল। কিন্তু তেতিয়াই ভাবিলোঁ মোৰ শাহু আৰু ননদে মোক কিয় মিছা কথা ক'ব। এই মুহূৰ্তলৈকে অমৰৰ লগত একো কথা পতা নাছিলোঁ। ৰাতিপুৱা মোৰ শাহু আৰু ননদে আকৌ মোৰ প্ৰতি সহানুভূতি দেখুৱাইছিল। তেওঁলোকৰ কথাৰ পৰা মই অনুভৱ কৰিলোঁ যে তেওঁলোকে বিচাৰে মই অমৰক এৰি এই ঘৰৰ পৰা ওলাই যাওঁ। এতিয়া মোৰ শাহু আৰু ননদৰ ওপৰত সন্দেহ হ'ল। মই ঘৰৰ পুৰণা চাকৰণী এজনীৰ লগত কথা পাতিলোঁ। কথাৰ মাজতে তাইক সুধিলোঁ যে অমৰ মানুহজন কেনেকুৱা। তাই কয় যে তেওঁতো বহুত সহজ সৰল মানুহ। মাক আৰু ভনীয়েকে বিচাৰিছিল যে অমৰে ভনীয়েকৰ স্বামীৰ আত্মীয় এজনীক বিয়া কৰোৱাটো। ভনীয়েক আৰু মাকে বহুত চেষ্টা কৰিলে কিন্তু দেউতাকে মান্তি নহৈ তেওঁৰ বন্ধুৰ ছোৱালী অৰ্থাৎ আপোনাক বিয়া কৰাই দিলে। তেওঁলোক দুয়োজনেই তোমালোকৰ বিয়াৰ বিৰোধী আছিল। বহুত দিনলৈকে ঘৰত এই কথাক লৈ কাজিয়াও হৈছিল। কিন্তু তোমাৰ স্বামী অমৰে ক'লে যে দেউতাই যি কয় তাকেই কৰিম। মই এতিয়া সকলো জানিলোঁ যে মোৰ শাহু আৰু ননদে মোক কিয় খেদি পঠিয়াব বিচাৰিছিল। সেইবাবে তেওঁলোকে মোক মিছা কথা কৈছিল। তেওঁলোকে হয়তো অমৰকো কিবা কৈছিল। এতিয়া ৰাতি মই অমৰৰ লগত কথা পাতিবলৈ ৰৈ আছিলোঁ। যেতিয়া তেওঁ ৰুমলৈ আহিল তেতিয়াও তেওঁৰ মুখখন নিৰাশ হৈ আছিল। আজি প্ৰথমবাৰৰ বাবে মই তেওঁৰ লগত কথা পাতিবলৈ ওলাইছিলোঁ। তেওঁ অহাৰ লগে লগে মই ক'লোঁ আপুনি মোৰ লগত কিবা এটা কথা পাতিব বিচাৰিছে। তেওঁ ক'লে এতিয়া আৰু কথা পাতিবলৈ কি বাকী আছে। দেউতাৰ বিশ্বাস আছিলে যে তোমালোকৰ ঘৰখন ভাল, সেইবাবে মই মা আৰু ভনীৰ কথা নুশুনি তোমাক বিয়া কৰাইছিলোঁ। কিন্তু তুমি সঁচা কথাটো লুকুৱাই ৰাখিছিলা। মই ক'লোঁ কি সঁচা। তেওঁ ক'লে এইটোৱে সঁচা যে তুমি মোৰ লগত বিয়া হ'ব বিচৰা নাছিলা। তোমাৰ জীৱনত এতিয়াও আন কোনোবা আছে, এই কথা তুমি মোৰ মাক কৈছিলা। ঘৰ আৰু দেউতাৰ সন্মানৰ বাবে মই নিমাত হৈ আছোঁ, কোনো পদক্ষেপ লোৱা নাই। আৰু মই এইটোও দেখিলোঁ যে ফুলসজ্জা ৰাতি জীৱনৰ অতি বিশেষ দিন হয়। কিন্তু মই বাথৰুমত 2 ঘণ্টা থকাৰ পিছতো তোমাৰ একো প্ৰভাৱ নপৰিলে। মায়ে ঠিকেই কৈছিল যে তুমি মুখেৰে মাত এষাৰো নিদিয়া, মোৰ লগত কথাও নাপাতা। মই ক'লোঁ আপোনাক বাথৰুমত থাকিবলৈ কি তেওঁলোকেই কৈছিল, আৰু সেই কাপোৰ আৰু মেকআপবোৰ? সেইবিলাক মোৰ ভনীয়ে তোমাৰ বাবে ফুলসজ্জা ৰাতিৰ উপহাৰ বুলি বাথৰুমতে ৰাখিছিল। মই উঠি তেওঁৰ ওচৰলৈ গৈ তেওঁক সুধিলোঁ আপুনি জানে তেওঁলোকে মোক কি কৈছিল। তাৰপিছত মই তেওঁক সকলো কথা বুজাই দিলোঁ। তেওঁক ক'লোঁ যে তেওঁলোকে বিচাৰিছিল যে আমাৰ মাজত ভুল বুজাবুজি হওক আৰু আমাৰ এৰা এৰি হওক যাতে তেওঁলোকে বিচৰাখিনি সম্পূৰ্ণ হয়। অমৰৰ খং উঠিল কিন্তু মই ক'লোঁ নাই, এতিয়া আমি এই কথাটো ইয়াতে শেষ কৰিম আৰু কাকো একো নকওঁ। সেই নিশা মোৰ সকলো চিন্তা আৰু ভুল ধাৰণা আঁতৰি গ'ল। সেই নিশাই আছিল মোৰ প্ৰকৃত ফুলসজ্জা নিশা। পিছদিনা ৰাতিপুৱা মোৰ শাহু আৰু ননদে মোক সুধিলে যে মই কি সিদ্ধান্ত ল'লোঁ আৰু এতিয়া মই কি কৰিবলৈ ওলাইছোঁ। মই ক'লোঁ আপোনালোক দুয়োকে ক্ষমা কৰি এটা নতুন আৰম্ভণি কৰিব বিচাৰিছোঁ। আপোনালোক দুয়োজনে ইমান ডাঙৰ মিছা কথা ক'ব নালাগিছিল। মিছা সদায় লুকুৱাই নাথাকে, এদিন চৰ্চালৈ আহিবই। হয়তো আপুনি এই কথা গম নাপায়। মোৰ পৰা আপোনালোকৰ কোনো অভিযোগ নাথাকিব। মই এজনী বহুত ভাল বোৱাৰী বুলি প্ৰমাণ কৰিম। মোৰ মুখৰ হাঁহিটো দেখি তেওঁলোকৰ মুখবোৰ ক'লা পৰিল। ননদে সেইদিনাই নিজৰ ঘৰলৈ গুচি গ'ল। মই এজনী বহুত ভাল বোৱাৰী বুলি প্ৰমাণ কৰিম। শাহুৱে বহুদিনলৈ মোৰ চকুলৈ চাব নোৱাৰিলে। প্ৰিয় দৰ্শকসকল, আজিৰ গল্পৰ কাহিনীটো আপোনালোকৰ কেনেকুৱা লাগিল মতামত আগবঢ়াব। আৰু এইখিনিতে আপোনালোকলৈ এটা অনুৰোধ, এই ভিডিঅ'টো যদিহে আপোনালোকে ইউটিউবত চাই আছে আৰু এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব।